নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন আসামৰ নতুন এটা ভিডিঅ'লৈ। চ' ইতিমধ্যে প্ৰকাশ কৰা হৈছে অসম টেট 2021ৰ ফলাফল। চ' আপোনালোকে কেনেদৰে ফলাফল চেক কৰিব, নিজৰ নিজৰ স্ক'ৰ চেক কৰিব, এই ভিডিঅ'টোৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। কিন্তু তাৰ আগতে আপোনালোকে যদি আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। চ' ইতিমধ্যে ফলাফল ঘোষণা কৰা হৈছে আসাম টেট স্পেচিয়েল টেটৰ ফলাফল, অৰ্থাৎ যি অক্টোবৰ 3 তাৰিখে অনুষ্ঠিত হৈছিল অসমৰ বিশেষ টেট পৰীক্ষা। চ' ইতিমধ্যে ফলাফল ঘোষণা কৰা হৈছে। চ' ইয়াৰ কাৰণে আপোনাৰ ফলাফল চাবলৈ হ'লে যিকোনো এটা ব্ৰাউজাৰত সেবা চাৰ্চ কৰিব। সেবা চাৰ্চ কৰিলে আপোনাৰ প্ৰথমতে আহি যাব সেবাৰ অফিচিয়েল ৱেবছাইট সেবা অনলাইন .org। এই ৱেবছাইটত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত সেবাৰ অফিচিয়েল ৱেবছাইট খোল খাব। চ' নেক্সট আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ আহি পৰিব। চ' ইয়াত আপোনালোকে দেখা পাব। চ' ইয়াত আপোনালোকে লেফ্ট ছাইডত দেখা পাইছে 3 নম্বৰ টেট স্পেচিয়েল টেট ফৰ LP স্ক'ৰ কাৰ্ড। চ' ইয়াৰ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি চাব পাৰিব স্ক'ৰ কাৰ্ড, মানে আপোনালোকৰ মাৰ্কশ্বীটসমূহ ইয়াত উপলব্ধ হৈছে। চ' ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকক আন এটা ৱেবছাইটলৈ লৈ আহিব। ইয়াত আপোনালোকে নিজৰ নিজৰ ইউনিক ID আৰু পাছৱৰ্ড এণ্টাৰ কৰি আপোনালোকে নিজৰ নিজৰ স্ক'ৰ মাৰ্কশ্বীট চাব পাৰিব, কিমান মাৰ্কছ লাভ কৰিছে, মানে ফলাফল ঘোষণা কৰা হৈছে। এনেদৰে আপোনালোকে নিজৰ নিজৰ ফলাফলটো জানিব পাৰিব। চ' এইখিনি আছিল, ধন্যবাদ।